কি খবৰ সকলোৰে তোমালোকৰ লগত ডিৰেকচন সায়েন্সৰ কোৱেশ্চন কিছুমান তোমালোকৰ প্ৰিভিয়াস ক্লাছত ডিসকাস কৰিছিলো গতিকে আজি তোমালোকৰ লগত আকৌ নতুন দুটামান কোৱেশ্চন জাস্ট অলপ আগতকৈ অলপ উন্নত ডিসকাস কৰিম হেতু তোমালোকে চাই লবা আগৰ ক্লাছ টু তোমালোকে চাই লব পৰা যিখিনি শিকাইছিলো বা পঢ়াইছিলো ঠিক আছে এটা এটা কথা হ'ল Question to all, two persons A and B starting from a point moves 10 km in north direction. মানে কি আছে দুজন লৰা আছিল ঠিক আছে তোমালোকে জেনেদৰে ইজনে ইজনৰ লগত খুচকাই গৈ থাকে ঠিক আছে এটা কথাটো হ'ল দুটা লৰা আছিল হিহঁতে কি হ'ল নৰ্থ ডাইৰেকচনত 10 km খুচকাইলে তাৰ পিছত A turns left A কোনফালে টাৰ্ণ ললে বাও সাইডে and moves 10 km কিমান কিলোমিটাৰ গল 10 কিলোমিটাৰ গল while B covered the same distances মানে 10 কিলোমিটাৰ B ও কভাৰ কৰিছে but in opposite to that of A A যদি এফালে গৈছে B এ ইফালে গৈছে বুজি পাইছা না then B turns left B এ কোনফালে টাৰ্ণ কৰিছে বাও সাইডে and A turns right A কোনফালে ৰাইট সাইডে and moves equal distances মানে কি হৈছে দুজনে ইকুৱেল ডিসটেন্স কভাৰ কৰিছে how far are A and B are each other মানে A আৰু B এ যিমান ডিসটেন্স ইফালে ইফালে গল কিহঁতৰ মাজৰ এতিয়া ডিসটেন্সটো কিমান আমি উলিয়াব লাগে কথাটো হ'ল এই ধৰি ললো দুজন আছিল A B ঠিক আছে না আমি এনেদৰে লিখি ললো two persons A and B are starting from a point moves 10 km in north দুইটা কিমান গল A B গৈ কত পালাগে অলপ ইয়াত লিখো ৰবা আৰু লিখিব লাগিব তো A B ইয়াত পালাগে বুজি পালা না two persons A and B are starting from a point moves 10 km in north এটো কিমান ডাইৰেকচন 10 km A turns left A কোনফালে টাৰ্ণ কৰিলা লেফট সাইডে and moves 10 km A গৈ ইয়াত পালাগে এটো কিমান ডিসটেন্স 10 km A moves left in 10 km while B covered the same distance B ও 10 km কভাৰ কৰিছে but in opposite to that of A মানে B কোনফালে গল এফালে 10 km B ইয়াত পালাগে বুজি পালা এৰে কথাটো হ'ল then B turns left B এফালে গৈছে B এর লেফট সাইডে টাৰ্ণ কৰিলে মানে ওপৰ ফালে মানে আকৌ নৰ্থ ডাইৰেকচনত A turns right A এফালে আহি আছিল ঠিক আছে এই মানুহটো এনেকে নাই জানো ইয়াৰ সোঁফাল কোনটো হ'ব ওপৰ সাইডটো বাওঁফাল হ'ব সাউথ টু গতিকে A কোনফালে গল নৰ্থ সাইডে and moves equal distances ধৰি ললো ই যিমানটো ডিসটেন্স গল ইও সিমানটোৱে গল বুজি পালা এটা how far are A and B to each other এতিয়া যিটো পইণ্টৰ পৰা দুইটা ফালৰে কাটিছিলে ই এফালে আহিলে 10 কিলোমিটাৰ ই এফালে গল 10 কিলোমিটাৰ হেৰ ডিসটেন্স কিমান হল এটো প্লাস কৰি দিলে হল আৰু বিশেষ টানে কোনা 20 কিলোমিটাৰ ইমান আনসাৰ কোৱেশ্চনটো হল John walks a distance of 3 km towards north and then he turns to the left কেজে জনে নৰ্থ ডাইৰেকচনত 3 কিলোমিটাৰ গৈছে and then turns left বাওঁফালে ঘুৰিছে and walks for 2 km কিমান গৈছে 2 কিলোমিটাৰ at this point he turns left হে পইণ্টৰ পৰা কি হৈছে বাওঁফালে মুভ কৰিছে and walks for 3 km মানে 3 কিলোমিটাৰ আকৌ খুচকাইছে he again turns to the left আকৌ বাওঁফালে ঘুৰিছে and walks another 3 km ঠিক আছে না আকৌ কিমান গৈছে 3 কিলোমিটাৰ how many kilometers is he from the starting point মানে যত হি পকাই যত ঘুৰি পালাগে starting point পৰা তাৰ ডিসটেন্সটো কিমান খুদিছে বুজি পাইছা এটা কথাটো হ'ল জন walks a distance of 3 km towards north ডাইৰেকচনত কিমান গল 3 km এটো জনৰ পজিশন নৰ্থ ডাইৰেকচনত কিমান গল 3 km and then turns to the left বাওঁফালে ঘুৰিছে আৰু কিমান গৈছে 2 km বুজি পালা না 2 km at this point মানে এই পইণ্টৰ পৰা he turns left and walks for 3 km আকৌ কিমান গৈছে 3 km বাওঁফালে ঘুৰি কিমান গৈছে আকৌ 3 km he again turns to the left and walk another 3 km আকৌ কিমান গৈছে এনেদৰে 3 km গৈছেগে কাৰণ ইয়াৰ পৰা ইয়ালে 2 km হে হি আকৌ কিমান গল 1 km বাহি গল বুজি পাইছা না এটা কথাটো হ'ল and walks another 3 km how many kilometers is he from the starting point এই starting point পৰা তাৰ distance to কিমান present position to কিমান হল 1 km ইয়াৰ answer to কিমান আছে 1 km ঠিক আছে না এটা তোমালোকৰ next question to আছে অলপ বেলেগ টাইপৰ হা এটো অলপ তোমালোকৰ এংগল বিলাক তোমালোকে জানিব লাগিব যে তোমালোকৰ বুজি পাইছা না ধৰিলে তোমালোকে এটো প্ৰটেক্টৰটো আগতে দেখিছা প্ৰটেক্টৰটো কিমান থাকে 180 ডিগ্ৰী না এই গোটেই বস্তুটো কিমান হল 180 ডিগ্ৰী
এটা এটা 90 ডিগ্ৰী এংগল ইয়াক যদি হাফ কৰি দিয়া হয় এটো কিমান হ'ব 90 ডিগ্ৰী এটো কিমান 90 ডিগ্ৰী টোটাল কিমান হ'ল 180 ডিগ্ৰী মানে এটো হোৱা নাই জানো বুজি পাইছা না এটা এই 90 ডিগ্ৰী এংগলটো এটো যদি আমি হাফ কৰি দিও এটো কিমান 45 ডিগ্ৰী এটো 45 ডিগ্ৰী মানে কিমান হ'ল 45 প্লাস 45 মানে আলটিমেটলি এটো গুটেটো 90 ডিগ্ৰী হ'ল ইমানখিনি তোমালোকে জানিলে হ'ল এটা তোমালোকৰ লগত কোৱেশ্চনটো ডিসকাস কৰি দিছো Sweetie is facing towards north and she turns 135 degree towards left and then she turns 90 degree right and finally turns 45 degree left in which direction she is facing মানে কি কৈছে Sweetie north directionত চাই আছে তাৰ পাছত 135 degree বাও সাইডে বা লেফট সাইডে কি কৰিছে মুভ কৰিছে তাৰ পিছত 90 ডিগ্ৰী আকৌ ৰাইট সাইডে মুভ কৰিছে তাৰ পিছত 45 ডিগ্ৰী আকৌ লেফট সাইডে এটা টায়ার ডাইৰেকশনটো কোন ফালে আছে বা কোনটো দিশে চাই আছে আমি চাব লাগে এটা কথাটো হল এটা তোমালোকে ধৰি ললো ঠিক আছে না নর্থ ইস্ট ওয়েস্ট সাউথ ঠিক আছে তাই কোন ফালে চাই আছে নর্থ সাইডে চাই আছে তাৰ পিছত 135 ডিগ্ৰী টুৱাৰ্ডছ লেফট ইয়ালৈকে কিমান হল এই গুটে বস্তুটো কিমান আছে গুটে বস্তুটো কিমান আছে 180 ডিগ্ৰী হয়নে এই গুটেটো কিমান আছে 180 ডিগ্ৰী এতিয়া তাই লেফট সাইডে চাইছে মানে এটো ডাইৰেকশনতে চাইছে হয়নে বুজি পাইছে না লেফট সাইডে চাইছে এতিয়া কথাটো হল আমি 180 পৰা আমি 135 যদি মাইনাস কৰি দিও কিমান হ'ব 45 ডিগ্ৰী হয়নে মানে কিমান এতিয়া তোমালোকে এনেদৰে চোৱা এনেদৰে আহি ইয়ালৈকে 90 ডিগ্ৰী আহিলে তাৰপৰা 45 ডিগ্ৰী আহিলে মানে ইমান মানলৈ আহিব হয় না কাৰণ এটো 45 ওলোৱা নাই জানো ইয়াক হাফ কৰি দিলো মানে ইয়ালৈকে কিমান হল এটো এই বস্তুটো 135 ডিগ্ৰী বুজি পাইছা ফাৰ্ষ্টতে তাই এফালে চাই যাবা নৰ্থ হলে চাই আছিল তাৰপৰা 135 ঘূৰি দিলে তোমালোকে এটো দেখাই দিলো 135 টো এটো কেনেদৰে উলিয়াব লাগে চোৱা 180 পৰা 135 মাইনাস কৰিলে 45 ওলালে এটো হাফ কৰি দিলো বুজি পাইছা না এই বস্তুটো হাফ কৰি দিলে কি হ'ব এফালে 45 থাকি যাব মানে ইয়ালৈকে কিমান হল 90 ডিগ্ৰী প্লাস 45 মানে 135 ইয়ালৈকে হৈ গল এতিয়া then she turns 90 ডিগ্ৰী right আকৌ এই পজিশনটো এফালে এটো দিশে চাই আছিল ইয়াৰ পৰা কিমান ঘূৰিলে মানে সাউথ ওয়েস্ট ডাইৰেকশনত চাই আছিল তাৰ পিছত আকৌ 90 ডিগ্ৰী ঘূৰিলে এনেদৰে সো তোমালোকে এটো বস্তুটো দেখিলে কেনেকৈ হ'ব 90 ডিগ্ৰীটো সদায় এনেকুৱা থাকে না থাকে বুজি পাইছে না এটো কিমান হল 90 ডিগ্ৰী গতিকে আকৌ ট্ৰাই কি হল আকৌ এনেদৰে 90 ডিগ্ৰী মুভ কৰিলে এতিয়া কোনটো ডাইৰেকশনত চাই আছে নর্থ ওয়েস্ট উত্তৰ পশ্চিম ডাইৰেকশনত তাৰ পিছত ফাইনালি টাৰ্নছ 45 ডিগ্ৰী লেফট আকৌ এটো কিমান হল এই এংগলটো কিমান আছে 45 গতিকে আকৌ কিমান আহিলে 45 ডিগ্ৰী লেফটলৈ আকৌ তাই মুভ কৰিলে বুজি পাইছা এতিয়া তাৰ ডাইৰেকশনটো কোনটো দিশে চাই আছে 45 ডিগ্ৰী মুভ কৰিলে তাই এনেকুৱা হ'ব হনে এজনী ছোৱালীজনী এটা তাই কোনটো ডাইৰেকশনত চাই আছে কোৱাচোন ওয়েস্ট মানে পশ্চিম তোমালোকে অলপ জাস্ট বাকি ডিজিট বিলাকৰ ধৰি ললো 270 দিয়ক বা বেলেগ দিয়ক সেইখিনি কাৰণে তোমালোকে অলপ ক্যালকুলেশন খিনি নিজে বুজি পাব লাগিব ফাৰ্স্ট কথা সেকেন্ড কথা তোমালোকে যেহেতু তোমালোকে 45 90 ডিগ্ৰী দিয়ে ন তেতিয়া তোমালোকে বৰ বিশেষ অংক কৰি থাকিব না লাগে তোমালোকে এনেদৰে মুখটো চাব পাৰা এতিয়া চোৱা 135 ডিগ্ৰী এনেকৈ গল এই 90 ডিগ্ৰী গল আকৌ এনেদৰে ঘূৰি গল বুজি পাইছানে আকৌ 45 ডিগ্ৰী মানে 90 ৰ হাফ মানে যদি ইমান কোণ আৰু ইমান কোণ মিলি ফুল হয় মানে 45 ডিগ্ৰী প্লাস 45 ডিগ্ৰী মিলি 90 ডিগ্ৰী হয় তোমালোকে এটো তোমালোকে মুখটো তোমালোকে চেক কৰিব পাৰা বুজি পাইছা গতিকে আজিলৈ মানে পুনৰ নতুন এটা টপিকত লগ পাম তোমালোকক থ্যাংক ইউ